Hello and welcome to our creations. আজিৰ ভিডিঅ'ত মই আলোচনা কৰিম ডিব্ৰুগড় ইউনিভাৰ্চিটি আসামৰ যিখিনি সেকেন্ড ফৰ্থ আৰু ছিক্স চেম ষ্টুডেণ্ট আছে তেওঁলোকৰ অনলাইন ফৰ্ম ফিলআপটো কেতিয়া আৰম্ভ হ'ব ইয়াৰ বিষয়ে অফিচিয়েল নোটিফিকেশ্যনটো মই আজি দেখুৱাই যাম। ইয়াৰ লগতে যিখিনি ফ্ৰেছ কেণ্ডিডেট আছে আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিত এবাৰ এডমিশ্যন ল'ব বিচাৰিছে BA BSc BCom BA LLB LLB যিকোনো ডিগ্ৰীত আপুনি এডমিশ্যন ল'ব তেনেহ'লে ইয়াৰ কাৰণে অনলাইন এপ্লিকেশ্যন কিদৰে কৰিব লাগে, ইয়াৰ ফিজটো কিমান হ'ব পাৰে, ইয়াৰ ডিগ্ৰী কি আছে ইয়াতে এই সম্বন্ধে একদম ষ্টেপ বাই ষ্টেপ প্ৰচেছটো মই আজি দেখুৱাই যাম। সো আপুনি এডমিশ্যন ল'ব হ'লে বা অনলাইন ফৰ্ম ফিলআপটো কেতিয়া হ'ব এইটো চাব হ'লে ইয়াৰ মেইন পৰ্টেলত যাব লাগিব। বেলেগ কোনো ৱেবছাইটত যাই লাভ নাই, ইয়াৰ যিটো মেইন পৰ্টেল আছে মেইন ৱেবছাইট ডিব্ৰুগড় ইউনিভাৰ্চিটি তাতে যাব লাগিব। সো আপুনি গুগলত আহক, গুগলত আহি ফাৰ্ষ্ট ইয়াতে আপুনি চাৰ্চ কৰক ডিব্ৰুগড় ইউনিভাৰ্চিটি বুলি। ডিব্ৰুগড় ইউনিভাৰ্চিটি চাৰ্চ কৰাৰ পিছত ইয়াৰ মেইন ৱেবছাইটটো আমাৰ ওচৰত আহি গ'ল। ইয়াতে ক্লিক কৰি দিয়ক dibru.ac.in। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াৰ যিটো মেইন ৱেবছাইট এইটো এতিয়া খোল খাই আছে চাওক dibru.ac.in। এইটো হৈছে ইয়াৰ মেইন অফিচিয়েল ৱেবছাইট। আপুনি ইয়াতে আহি সব কৰিব পাৰে, আপোনাৰ যিকোনো কাম আছে এইটো মেইন ৱেবছাইটত আহি আপুনি এইবোৰ কাম কৰিব পাৰে। অলপ টাইম লাগি আছে এইটো খোল খাওঁতে। সো এতিয়া খোল খাই গ'ল আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি মেইন অফিচিয়েল যিটো পৰ্টেল আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি বুলি ইয়াতে আছে চাওক। এতিয়া ইম্পৰ্টেণ্ট আপডেটছ ইয়াতে আছে এডমিশ্যন 2020 অনলাইন এপ্লিকেশ্যন ইজ গোয়িং অন। এডমিশ্যনৰ কাৰণে অনলাইন এপ্লিকেশ্যন চলি আছে। মই প্ৰথমে আলোচনা কৰিম আপোনাৰ ফৰ্ম ফিলআপ কেতিয়া হ'ব ইয়াৰ বিষয়ে কিবা নটিফিকেশ্যন আহিছে নে নাই এই সম্বন্ধে। সো ফাৰ্ষ্ট চাওক জুলাই 17, 2020 দিছে ইয়াতে নটিফিকেশ্যন ৰিগাৰ্ডিং ফৰ্ম ফিলআপ ফৰ ইভেন্ট সেমিষ্টাৰ এক্সামিনেশ্যন। ইভেন্ট সেমিষ্টাৰ এক্সামিনেশ্যনৰ বিষয়ে আপোনাৰ অনলাইন ফৰ্ম ফিলআপ কেতিয়া হ'ব ইয়াৰ বিষয়ে নটিফিকেশ্যন দিছে। ইয়াতে কি কৈছে চাওক, ক্লিক কৰাৰ পিছত ইয়াৰ যিটো নটিফিকেশ্যন অ'পেন হৈ যাব আৰু এইটো আপুনি ডাউনলোড কৰিব পাৰে। এই নটিফিকেশ্যনটো আপুনি ইয়াতে ক্লিক কৰাৰ পিছত চাব পাৰিব। সো মই এই নটিফিকেশ্যন আগত ডাউনলোড কৰিছোঁ, আপোনাক দেখুৱাই এতিয়া। এইটো চাব তলফালে আহিলে ডাউনলোডৰ অপশ্যনো থাকিব আৰু এইটো পেজত আপোনাৰ দিয়াও আছে। ইয়াতে কি কৈছে চাওক নটিফিকেশ্যনটো ইন পাৰচুৱেঞ্চ অফ দ্য UGC গাইডলাইন্স ডেটেড 29/4/2020 UGC ৰিভাইজ দ্য গাইডলাইন্স ইয়াতে কৈছে। আৰু ইয়াতে চাওক কি কৈছে টু বিগিন উইথ উই শ্বেল ষ্টাৰ্ট দ্য ফৰ্ম ফিল আপ process of all the event semester examination from first week of August 2020 through online mode ইয়াতে কৈছে। সো এইটো নোটিছ মই আপোনাক ভালদৰে দেখুৱাই আছোঁ। এইটো হয় ডিব্ৰুগড় ইউনিভাৰ্চিটি অফিচিয়েল পৰ্টেলৰ পৰা দিছে অফিচ অফ দ্য ৰেজিষ্টাৰ। ইয়াতে কি কৈছে চাওক আপোনাৰ অনলাইন ফৰ্ম ফিলআপটো এইটো কেতিয়া আৰম্ভ হ'ব, আগষ্টৰ প্ৰথম সপ্তাহত এইটো অনলাইন ফৰ্ম ফিলআপ আৰম্ভ হ'ব আৰু ফৰ্ম ফিলআপটো অনলাইন মোডত হ'ব। ইয়াতে কৈছে চাওক, ইয়াতে কি কৈছে ফাৰ্ষ্ট উইক অফ আগষ্ট 2020 তাতে আৰম্ভ হৈ যাব। ইয়াৰ লগতে আপোনাৰ মানে যিটো কি কয় এপ্লিকেশ্যন চলিব এইটো ফৰ্ম ফিলআপটো অনলাইন মোডত হ'ব। গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত যিখিনি অনলাইন হ'ল তেনেদৰে আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিটো আপোনাৰ অনলাইন হ'ব। সো এইখিনি গ'ল। এতিয়া মই আলোচনা কৰিম আপোনাৰ এডমিশ্যনটো কিদৰে ল'ব, ইয়াৰ কাৰণে এপ্লাই কিদৰে কৰিব লাগিব, সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ এইটো মই আজি আলোচনা কৰি যাম। সো এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব হ'লে ইয়াৰ অফিচিয়েল ৱেবছাইটত আহিব লাগিব আৰু ইয়াতে কৈছে আপোনাৰ চাওক এডমিশ্যনৰ সম্বন্ধে এইটো চাওক এডমিশ্যন অনলাইন এপ্লিকেশ্যন প্ৰচেছ গোয়িং অন। ইয়াতে ক্লিক কৰি দিয়ক। ইয়াতে ক্লিক কৰিলে আপোনাৰ এডমিশ্যনৰ যিটো পৰ্টেল সেইটো এতিয়া খোল খাই যাব। ইয়াতে ফাৰ্ষ্ট আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আপোনাৰ ফোন নম্বৰ দি। তাৰপিছত এটা মানে লগইন ID বনাব লাগিব আৰু সেই লগইন ID দি আপুনি কি কৰিব লাগিব ইয়াতে লগইন কৰি আপোনাৰ এডমিশ্যনটো ল'ব লাগিব। সো কি কোৰ্চ আছে চাওক 3 ইয়াৰ্ছৰ কাৰণে BCA আছে, 6 চেমিষ্টাৰ বেচেলৰ অফ এডমিনিষ্ট্ৰেশ্যন, 5 ইয়াৰ BLLB ইণ্টিগ্ৰেটেড কোৰ্চ, MSc BA। সো এই গোটেইখিনি কোৰ্চ ইয়াতে আছে। আপুনি যিটো কোৰ্চৰ কাৰণে এপ্লাই কৰিব পাৰে এইটো আপুনি কৰিব পাৰে। সো ফাৰ্ষ্ট ডাউনলোড নটিফিকেশ্যন ক্লিক হেয়াৰ টু এপ্লাই অনলাইন। ক্লিক হেয়াৰ টু এপ্লাই অনলাইনত আপুনি ক্লিক কৰিব লাগিব। ইয়াৰ যিটো লিংক আছে মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, আপুনি তাতে ক্লিক কৰিলে এইখিনিলৈকে আহি পাব। সো ক্লিক হেয়াৰ টু এপ্লাই অনলাইন কৰাৰ পিছত এইখিনি আহি গ'ল অনলাইন এপ্লিকেশ্যন পৰ্টেল। ইয়াতে কৈছে ৱেলকাম টু দ্য অনলাইন এপ্লিকেশ্যন পৰ্টেল অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি।
ইয়াতে আপোনাৰ ষ্টেপ বাই ষ্টেপ মানে প্ৰচেছটো ইয়াত মানে কৈ দিছে। ফাৰ্ষ্ট আপুনি এপ্লিকেশ্যন কৰাৰ মানে এপ্লাই কৰাৰ আগতে কি ডকুমেণ্টছ থাকিব লাগিব ইয়াতে কৈছে। আপোনাৰ ফটোৰ স্কেন কপি এটা লাগিব, লেছ দেন 512 KBতকৈ কম থাকিব লাগিব। আপোনাৰ স্কেন এটা ছিগনেচাৰ থাকিব লাগিব, মাৰ্কশ্বিট, কাষ্ট যদি আছে কাষ্ট চাৰ্টিফিকেট। তাৰপিছত কৈছে আপোনাৰ মোবাইল নম্বৰ এটা থাকিব লাগিব য'ত এক্টিভেশ্যন কোড এটা যাব। নেক্সট কৈছে আপুনি পইচাটো পে' কৰোঁতে নেট বেংকিং, ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড আপোনাৰ থাকিব লাগিব। আৰু ইয়াৰ যিটো ফি ষ্ট্ৰাকচাৰটো আছে সেইটো পিছত দেখুৱাই যাব। চ' আপুনি মানে ষ্টাৰ্ট কৰিবৰ কাৰণে এপ্লিকেশ্যন প্ৰচেছটো আগবঢ়াই নিবৰ কাৰণে ইণ্টাৰত ক্লিক কৰিব লাগিব। ইণ্টাৰ ক্লিক কৰাৰ পিছত লগ ইন দেখুৱাই আছে, ইউজাৰ নেম পাছৱৰ্ড লাগিব। ইয়াতে নাই যিহেতু, গতিকে আপোনাৰ যিহেতু লগ ইন আইডি আৰু পাছৱৰ্ড নাই, চ' ক্লিক হেয়াৰ টু ৰেজিষ্টাৰ। ক্লিক হেয়াৰ টু ৰেজিষ্টাৰত মাৰিব লাগিব আৰু ইয়াতে আপোনাৰ সম্পূৰ্ণ ডিটেইলছটো দিব লাগিব। ফুল নেম, তাৰপিছত ইউজাৰ নেম এটা দিব লাগিব, মোবাইল নম্বৰ, পাছৱৰ্ড, কনফাৰ্ম পাছৱৰ্ড দি ৰেজিষ্টাৰ নাও দিব লাগিব। চ' মই এইখিনি ফৰ্ম ফিল আপ দি মানে এইখিনি ডিটেইলছটো দি আপোনাক দেখুৱাই আছোঁ। এতিয়া আপুনি আপোনাৰ ডিটেইলছটো ইয়াতে দি দিয়ক, দিলেই আপোনাৰ যিটো মানে লগ ইন আইডি সেইটো এতিয়া হৈ যাব। চ' মই মোৰ ডিটেইলছটো ইয়াতে দি দিলোঁ। এতিয়া আপুনি আপোনাৰ ইয়াতে ৰেজিষ্টাৰ নাওত ক্লিক কৰি দিয়ক। ৰেজিষ্টাৰ নাও ক্লিক কৰাৰ পিছত চাওক এইটো লগ ইন হৈ আছে। এতিয়া ৰেজিষ্ট্ৰেশ্যনটো আপোনাৰ হৈ যাব। তাৰপিছত এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটোতে আপুনি যিটো ইউজাৰ আইডি দিব সেইটো ইউজাৰ আইডি দি আপুনি ইয়াতে ৰেজিষ্টাৰ কৰিব লাগিব। চ' এক্টিভেট ইউৰ একাউণ্ট, মোবাইল নম্বৰ দিব লাগিব আৰু এক্টিভেশ্যন কোডটো ইয়াতে দিব লাগিব। এক্টিভেশ্যন কোডটো আপোনাৰ চাওক এটা মেছেজ আহি গৈছে লগে লগে, আৰু মোবাইল নম্বৰটো আপুনি দিব লাগিব ইয়াতে। তো আপোনাৰ মোবাইলত যিটো OTP গৈছে সেই OTPটো আপুনি ইয়াতে মানে বহাই দিয়ক, আৰু যিটো মোবাইল নম্বৰ আপুনি দিছে এইটো লিখি দিলে হ'ল। এতিয়া এক্টিভেটত ক্লিক কৰিলেই আপোনাৰ মোবাইল নম্বৰটো এক্টিভ হৈ গ'ল। এতিয়া আপুনি লগ ইন কৰক আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড যিটো আপুনি ক্ৰিয়েট কৰিলে ইয়াতে আপুনি লগ ইন কৰিব পাৰে। চ' মই ইয়াতে ইউজাৰ নেম আৰু পাছৱৰ্ড মাৰি আছোঁ। ইউজাৰ নেম পাছৱৰ্ড মৰাৰ পিছত আপুনি ইয়াতে লগ ইনত ক্লিক কৰিব লাগিব। লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ লগ ইন হৈ গ'ল। চ' ইউ আৰ ছাকচেছফুলি লগড ইন। এতিয়া কিছুমান প্ৰচেছ আছে, এপ্লাই অনলাইন, ডাউনলোড এডমিট কাৰ্ড, প্ৰফাইল, এপ্লাই ফৰ ৰিফাণ্ড। আপুনি ইয়াতে কি কৰিব লাগিব, এপ্লাই অনলাইনত ক্লিক কৰক। এপ্লাই অনলাইনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াতে চাওক এডমিশ্যন পৰ্টেলটো খুলি গৈছে। প্লিজ ফিল ইন দ্য ইনফৰমেশ্যন বিল' দ্য ফিল্ড লেবেলছ মাৰ্কড উইথ এইটো ষ্টাৰ আৰ ৰিকুৱাৰ্ড ইনপুট ফিল্ডছ। যিকেইটা ষ্টাৰ চিন দিয়া আছে এইকেইটা আপুনি ফিল আপ কৰিব লাগিব। চ' ইয়াতে ফাৰ্ষ্ট প্ৰগ্ৰাম টাইপ, আপুনি কোনটো প্ৰগ্ৰামত এডমিশ্যন ল'ব। যদি আপুনি মাষ্টাৰ ডিগ্ৰী কৰিব তেন্তে পষ্ট গ্ৰেজুৱেট, যদি BA LLB বা যিকোনো ডিগ্ৰী কোৰ্চ কৰিব তেন্তে আণ্ডাৰ গ্ৰেজুৱেট। যেহেতু ষ্টুডেণ্ট এটাই BA LLB কৰিব, চ' আণ্ডাৰ গ্ৰেজুৱেট মই মাৰি দিলোঁ ইয়াতে। আণ্ডাৰ গ্ৰেজুৱেটত অহাৰ পিছত চাওক ইয়াতে কি কৈছে, ছিলেক্ট প্ৰগ্ৰাম নেম। কোনটো প্ৰগ্ৰাম আপুনি মানে চুজ কৰিব সেইটো প্ৰগ্ৰামৰ নামটো ইয়াতে আপোনাৰ ছিলেকশ্যন কৰিব লাগিব। বিভিন্ন প্ৰগ্ৰাম ইয়াতে দিয়া থাকিব। চ' প্ৰগ্ৰাম ইয়াতে এটা আপুনি চুজ কৰিব লাগিব যি প্ৰগ্ৰাম আপুনি ল'ব। মই ইয়াতে চুজ কৰিছোঁ BA LLB অনাৰ্ছ। আপুনি যদি BA LLB অনাৰ্ছ লয় BA LLB অনাৰ্ছটো চুজ কৰি ল'ব। এতিয়া চাওক ইয়াৰ সম্বন্ধে মানে গোটেইখিনি ইনফৰমেশ্যন তলত আহি গৈছে। BA LLB অনাৰ্ছ, পোষ্ট নেম, এইটো ষ্টাৰ্ট কেতিয়া হ'ব 10/7/2020, আৰু ইয়াৰ কাৰণে এপ্লিকেশ্যনটো শেষ হ'ব 31 তাৰিখত ইয়াৰ লাষ্ট ডেট, আৰু এপ্লিকেশ্যন ফিজ আছে টোটেল 500 টকা। আপুনি ইয়াৰ কাৰণে এপ্লাই কৰিব হ'লে টোটেল 500 ৰুপিজ দিব লাগিব। চ' ইয়াতে কণ্টিনিউত ক্লিক কৰি দিয়ক। কণ্টিনিউত ক্লিক কৰাৰ পিছত বাকী যিখিনি ষ্টেপ আছে এতিয়া আপুনি পূৰা কৰিব লাগিব। এইটো চাওক দিছে একাডেমিক ছেশ্যন 2021। ফাৰ্ষ্ট ছিলেক্ট টাইটেল, ইণ্টাৰ ফাৰ্ষ্ট নেম, মিডল নেম, ছাৰ নেম। আপুনি এটা টাইটেল চুজ কৰক। আপুনি MD লিখে, মিষ্টাৰ লিখে, তাৰপিছত ফাৰ্ষ্ট নেম, লাষ্ট নেম এইবিলাক লিখক। আপোনাৰ মোবাইল নম্বৰ, ইমেইল ID, ডেট অফ বাৰ্থ, তাৰপিছত 1 এপ্ৰিল 2020 আপোনাৰ বয়স কিমান, আপোনাৰ ছেক্স কি, মেল ফিমেল, নেশ্যনেলিটি ইণ্ডিয়ান হ'ব, ফাদাৰ বা গাৰ্জেনৰ নাম, ফাদাৰ গাৰ্জেনৰ ফোন নম্বৰ, তাৰপিছত আছে মাদাৰ্ছ নেম দিব লাগিব। ৰিজাৰ্ভ কেটেগৰী, আপুনি হাউচ হোল্ড ইনকাম, আপোনাৰ ফাদাৰৰ ইনকাম কিমান হয়, তাৰপিছত আপুনি কোনটো কাষ্টৰ হয়, জেনেৰেল, SC ST OBC এইটো। নেক্সট থাকিব পাৰ্মানেণ্ট এড্ৰেছটো, আপোনাৰ পিনক'ড সৈতে লাগিব, আপুনি ক'ৰ পৰা আহে আপোনাৰ সম্পূৰ্ণ এড্ৰেছ। আৰু কৈছে এড্ৰেছ ফৰ কমিউনিকেশ্যন, যদি পাৰ্মানেণ্ট এড্ৰেছৰ সৈতে কি হয় তেন্তে ইয়াতে আপুনি ক্লিক কৰিব লাগিব ছেম বুলি। চ' এইখিনি আপুনি ফাৰ্ষ্টত দি লওক, মই এইখিনি আগত বহাই দি আছোঁ। এইখিনি বহাৰ পিছত ষ্টেপ 2 আহিব। চ' মই এইখিনি আগত এণ্টাৰ কৰি আছোঁ।
সো এইখিনি ইনফরমেশন গোটেইখিনি দিয়াৰ লগে লগে সেভ এণ্ড কণ্টিনিউ ক্লিক কৰি দিয়ক। এইখিনি আপোনাৰ সেভ হৈ গ'ল। তাৰপিছত ফাৰ্ষ্ট ষ্টেপটো আমাৰ কি হ'ল, কমপ্লিট হৈ গ'ল। এতিয়া আহিব ছেকেণ্ড ষ্টেপটো। চাওক ছেকেণ্ড ষ্টেপত কি দিব লাগিব, আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনটো দিব লাগিব, কোনটো ডিভিজন পাইছিলে আপুনি ইয়াত। ফাৰ্ষ্ট টেন্থ এক্সামৰখিনি দিব লাগিব, 10+2। মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীত আপুনি কিমান পাইছিলে, এইটো BALLB এডমিশ্যন মানে ল'ব হ'লে এইখিনি গোটেইখিনি দিব লাগিব। আপোনাৰ মাৰ্ক কিমান পাইছিলে, কোনটো বছৰত আপুনি পাছ কৰিছে, এইখিনি। চ' মই এইখিনি দি আছোঁ এতিয়া ইয়াতে। চ' আপুনি কোন বছৰত কোনটো পৰীক্ষাত মানে কিমান মাৰ্ক পাইছিলে এইখিনি গোটেইখিনি বহুৱাই দিব লাগিব আৰু লাষ্টত সেভ এণ্ড কণ্টিনিউত ক্লিক কৰিব লাগিব। এইটো চাওক এইখিনি বস্তু হোৱা নাই, ইয়াতে দেখুৱাই আছে প্লিজ ফিল কাৰেক্ট ভেলু ইন ফিল্ড। আপুনি মানে ইয়াতে মই বহাইছোঁ যিকেইটা ছাবজেক্ট আছিলে, এই ছাবজেক্টকেইটা আপুনি এডমিটত মানে মাৰ্কশ্বিটত যিদৰে আছে চিৰিয়েলি বহাব লাগিব মাৰ্কশ্বিট চাই। চ' ইয়াতে চিৰিয়েলি বহোৱা হোৱা নাই, সেইকাৰণে ইয়াতে হোৱা নাই। মই কৈ দি আছোঁ কি কৰিব লাগিব। চ' এইখিনি দিয়াৰ পিছত 3 নম্বৰত আহিব ফটোজ এণ্ড ডকুমেণ্টছ। আপুনি 3 নম্বৰত যিটো মানে এপ্লিকেশ্যন প্ৰচেছ তাৰ আপুনি ডকুমেণ্টছ কেইটা দিব লাগিব। তাৰপিছত 4 নম্বৰত আহিব আপুনি এই গোটেইখিনি দি আপোনাৰ কি ৰিমাৰ্কছ আছে ইয়াতে ৰিভিউ কৰিব লাগিব, এপ্লিকেশ্যনটো শুদ্ধ হ'ল নে নহয় এইটো। আৰু লাষ্ট প্ৰচেছত আপুনি পে'মেণ্টটো কৰিব লাগিব। পে'মেণ্ট হৈছে 500 টকা। আপুনি BALLBৰ কাৰণে মানে এপ্লিকেশ্যন ফিজটো দিব লাগিব। এইখিনি দিয়াৰ পিছত সেভ এণ্ড কণ্টিনিউ ক্লিক কৰি আপোনাৰ গোটেইখিনি ফৰ্ম আপোনাৰ হৈ যাব। লাষ্টত ফৰ্মটো আপুনি প্ৰিণ্ট আউট এটা ওলাই ল'ব। চ' এইটো আছিলে ফুল প্ৰচেছ এপ্লাই কৰাৰ কাৰণে। মই যিমানখিনি পাৰোঁ আপোনাক ইনফৰমেশ্যনখিনি দিলোঁ। ইয়াৰ পিছতো যদি কিবা ডাউট থাকে আপুনি সুধিব পাৰে। ইয়াৰ যিটো লিংক আছে ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, তাতে যাই আপুনি ডাইৰেক্ট ইয়াৰ আগৰ মানে যিটো পাৰ্ট আছে ইয়ালৈ আহিব পাৰে আৰু আহি মই দেখুওৱা মতে এপ্লিকেশ্যন প্ৰচেছটো কৰি থাকক। আজিৰ ভিডিঅ' মই ইমানতে সমাপ্ত কৰিছোঁ। যদি কিবা ডাউট আছে কমেণ্ট ছেকশ্যনত জনাই দিব, মই ছল্ভ কৰাৰ চেষ্টা কৰিম। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'। হেভ এ গ্ৰেট ডে।